ক্ৰিয়াসপদ মানসে কিতাপ পঢ়িছে সি ভাত খাই বিদ্যালয়লৈ যাব অশোক ধাৰ্মিক ৰজা আছিল কুকুৰটোৱে ভুকিছে ওপৰৰ বাক্যবোৰৰ তলত আস্তনা পদবোৰেহে কিবা এটা কৰা বা হোৱা বুজাইছে এনেদৰে কোনো কাম কৰা বা হোৱা বুজোৱা পদবোৰক ক্ৰিয়াপদ বোলে ক্ৰিয়াবোৰৰ একোটা মূল থাকে এই ক্ৰিয়াৰ মূলক ধাতু বোলা হয় যেনে পঢ়িছে ক্ৰিয়াপদটোৰ মূল ধাতু হৈছে পঢ়াতু সেইদৰে খাই ক্ৰীড়াৰ মূল ধাতু হৈছে খা ধাতু ক্ৰিয়াপদ দুবিধ সকৰ্ম ক্ৰিয়া আৰু অকৰ্মক্ৰিয়া সকৰ্মক্ৰিয়া যি ক্ৰিয়াৰ কাৰ্য কোনো বস্তুৰ ওপৰত হয় তাক সকৰ্ম যেনে সি কিতাপ পঢ়িছে ভাত খাইছে এই বাক্য দুটাত কিতাপ আৰু ভাত যথাক্ৰমে পঢ়িছে আৰু খাইছে ক্ৰিয়াৰ কৰ্ম অকৰ্মক্ৰিয়া যি ক্ৰিয়াৰ কাৰ্য কোনো বস্তুৰ ওপৰত নহয় তাক অকৰ্মক ক্ৰিয়া বোলে যেনে কেঁচুৱাটোৱে কান্দিছে পূজাই হাঁহিছে ল'ৰাটোৱে শুইছে এই বাক্যকেইটাত কান্দিছে হাঁহিছে আৰু শুইছে ক্ৰিয়াপদৰ কোনো কৰ্ম নাই গতিকে ইহঁত অকৰ্মক ক্ৰিয়া সকৰ্মক আৰু অকৰ্মক এই দুয়োবিধ ক্ৰিয়াৰ দুটা ৰূপ সমাপিকাক্ৰিয়া আৰু অসমাপিকাক্ৰিয়া সমাপিকাক্ৰিয়া যি ক্ৰিয়াৰ ৰূপৰ দ্বাৰা কথাৰ ওৰ পৰা বুজাই তাক সমাপিকাক্ৰিয়া বোলে অসমাপিকাক্ৰিয়া যি ক্ৰিয়াৰ ৰূপৰ দ্বাৰা কথা বাকী থকা বুজায় তাক অসমাপিকাক্ৰিয়া বোলে উদাহৰণ ৰামে ভাত খাই মুখ হাত ধুলে ইয়াত খাই ক্ৰিয়াপদটো খা ধাতুৰ অসমাপিকা ৰূপ কাৰণ ৰামে ভাত খাই বোলাত কথাৰ ওৰ নপৰিল কবলৈ আৰু কিবা বাকী থাকিল কিন্তু ঢোলে বোলাত কথাৰ ওৰ পৰিল আৰু একো বাকী নৰল গতিকে ধূলে ঢো ক্ৰিয়াৰ সমাপিকা ৰূপ